Hello everyone, welcome back to our YouTube channel. So আজি আমি পঢ়িম ক্লাছ 9 সায়েন্সৰ চেপ্টাৰ 7 মোশন এণ্ড এইটো তোমালোকৰ ফিজিক্সৰ ফাৰ্ষ্ট চেপ্টাৰ হ'ব ক্লাছ 9ৰ. So yeah, let's begin. Okay, so তোমালোকে চাব পাৰা আজি ক্লাছত আমি কি টপিকস কভাৰ কৰিম. ফাৰ্ষ্ট হ'ব মোশন, সেকেন্ড হ'ব ডিস্টেন্স এণ্ড ডিসপ্লেসমেন্ট, থাৰ্ড হ'ব স্পীড এণ্ড ভেলচিটি আৰু ফোৰ্থ হ'ব ইম্পৰ্টেণ্ট টপিকস. সো এইটো আমাৰ ফাৰ্ষ্ট লেকচাৰ হ'ব মোশন চেপ্টাৰ 2. Okay, so our first topic है motion. Chapter 2 नाम motion और topic 2 motion, right? So या तुम्हालों question खुदी दियो पाए what is motion बा एटा example खुदी दियो पाए कि motion एटा example या बा दुईटा एकेलते बेसी chance तो दुईटा एकेलते है ऐसे धर तुम्हालों खुदी दियो what is motion ते तुम्हालों के definition तो लिखी दिले हल और एटा example दिले हल और ये question तो important है ते एटू exam माने खुदे. So या definition तो की है. An object is said to be in motion if its position changes with time when compared to a fixed point around us. মানে কি কলে মানি লোৱা তুমি ৰোডত থিয় হৈ আছা তে ৰোডতটো আমি ধে বস্তু দেখো ধৰ ওয়াকিং কৰি থকা মানুহ দেখো গাড়ী দেখো তে তুমি নিজকে এটা কোৱেশ্চন খুদা মানি লোৱা তুমি গাড়ী এখন গৈ থকা দেখিছা এটা তুমি ভাবা নিজে কি গাড়ীখন যদি যোনটো নিজৰ আসল ষ্টাৰ্টিংত যত আছিলে যদি সেই গাড়ীখন চলি আছে তে অলপ দেৰি পাছত যেতিয়া সেই ঠাইটোত আকৌ চাবা গাড়ীখন তাত থাকিব জানো বা এনেকে বুজায় কি যদি গাড়ীখনৰ পজিশন আছিল যাক আমি ধৰ ষ্টাৰ্টিং পজিশন বুলি ক'লো আৰু সিন্স গাড়ীখন চলি আছে তে সেই গাড়ীখন যেতিয়া অলপ দেৰি পাছত আমি সেই ঠাইটোত আকৌ চালো তেটো গাড়ীখন তাত নাথাকিব কিয় কাৰণ গাড়ীখনটো মুভ কৰি আছে মানে নিজৰ পজিশনটো চেঞ্জ কৰি আছে ৰাইট তে আমি কওঁ সেই গাড়ীখন মোশনত আছে বা গাড়ীখন মুভ কৰি আছে সো যিকোনো বস্তু যাৰ পজিশনটো টাইমৰ লগত চেঞ্জ হৈ আছে এই বস্তুটো হয় মোশন মানে সেই বস্তুটো আমি কওঁ যে সেই বস্তুটো মোশনত আছে ৰাইট যদি তোমালোকে এক্সাম্পল খুদি দিয়া তে এক্সাম্পলৰ লিখি দিলে হল যিকোনো বস্তু যি মুভ কৰি আছে হেতু মোশন হয় ৰখি থকা বস্তু নহয় দে যিকোনো বস্তু যি মুভ কৰি আছে ধৰ চৰাই উৰি থকা চৰাই দেখিছা তোমালোকে মানুহ খুচকাই থকা আকৌ ধৰ তোমালোকে জানাই চাগে কি আমাৰ যিনখিনি প্ল্যানেটছ নৱগ্ৰহ হিনতে সানক আখৰ ৰিভলভ কৰি আছে ৰাইট তে হিনতেও মোশনত আছে যিকোনো মোশন হ'ব পাৰে যদি বস্তু এটা নিজৰ ঠাই লৰিও আছে হেতু এটা মোশনে হ'ব হেতু কি মোশন হয় হেতু আমি একদম লাষ্টৰ চেপ্টাৰটোত পঢ়িম এটা খালি ইমান জানিলে হল যে যিকোনো বস্তু যাৰ পজিশনটো চেঞ্জ হৈ আছে টাইমৰ লগত হেতু বস্তু মোশনত আছে আৰু তোমালোকক যদি এক্সাম্পল লিখিব আহি যায় মোশনৰ তে এইখিনি এক্সাম্পল লিখিলে হল ধৰ a cyclist moving on a road is in motion because his position keeps changing with time our planets moving around the sun আৰু ইয়াত কেইটামান এক্সাম্পল তোমালে চাব পাৰা ধৰ এইটোটো প্ল্যানেটৰ হৈ গ'ল এখন গাড়ী এখনৰ এক্সাম্পল হৈ যদি গাড়ীখন মুভ কৰি আছে আৰু এটা সুইংগিং পেণ্ডুলাম কাৰণ পেণ্ডুলামটো নিজৰ ঠাইত নাই হি একচুয়ালি নিজৰ ঠাইৰ পৰা ধৰ মুভ কৰি আছে ৰাইট হি নিজৰ এটা পজিশনত ৰখি থকা নাই এই পেণ্ডুলামটো তোমালে দেখি পাইছা চাগৈ এনেকে সুইং কৰি আছে আৰু দৌৰি থকা মানুহ দ্যাটছ ইট দুটামান এক্সাম্পল লিখি দিলে হ'ল আৰু ডেফিনেশ্যন খুদিলে ডেফিনেশ্যন লিখি দিবা এটা এক্সাম্পল দিবা ফুল মাৰ্কস পাই যাবা দ্যাটছ ইট Our next topic is rest. An object is said to be at rest if its position does not change with time with respect to a fixed point. এতিয়া তোমালোকে ওপৰটো চাগে নোটিস কৰিছে যে এটা ফিক্স পইণ্ট কিয় কৈ আছে ৰাইট তে ফিক্স পইণ্টটো কিয় কৈ আছে এইটো আমি মই তোমালোকৰ আগত কম এতিয়া খালি ইমান জানি ললে হ'ল কি যিকোনো এটা বস্তু যাৰ পজিশন টাইমৰ লগত চেঞ্জ হোৱা নাই বা যিকোনো এটা বস্তু যি ৰখি আছে ধৰ মানি লোৱা তুমি যোনখন টেবুলত পঢ়ি আছে সেই টেবুলখন মুভটো কৰি থোৱা নাই সেই টেবুলখন ৰখি আছে ৰাইট তে টেবুলখন ৰেষ্টত আছে আৰু ফিজিক্সত যোনটো ৰেষ্ট হয় হেতু নৰ্মেল ইংলিশত যোনটো আমি ৰেষ্ট নকওঁ নি যে ৰেষ্ট লৈ আছে শুই আছে হেতুতকৈ বেলেগ হয় ৰেষ্ট মানে ফিজিক্সত বুজায় ৰখি থকা বস্তু সো যিকোনো বস্তু যি মোশনত নাই যি মুভ কৰি থকা নাই হে সব বস্তু ৰেষ্টত আছে যদি বাহিৰত গাড়ী এখন ৰখি আছে হেতু ৰেষ্টত আছে গছ গছনিবিলাক লৈ থাকে নেকি নাথাকে মানে বতাহত নহয় গছটো নিজৰ ঠাইতে থাকে ৰাইট হি মুভটো নকৰে তে গছ গছনি ৰেষ্টত আছে হয়নে এটা ইম্পৰ্টেণ্ট পইণ্ট মোশন ইজ অলৱেজ ৰিলেটিভ অৰ নিডছ আ ৰেফাৰেন্স পইণ্ট ইয়াত লিখা আছে এন অবজেক্ট কেন সিম টু বি ইন মোশন ফৰ ওৱান অবজাৰ্ভাৰ বাট দি সেম অবজেক্ট মে appear at rest to another observer মানে কি কৈছে এটা এক্সাম্পলৰ দি বুজো বলা মানি লোৱা তুমি এটা ৰেলৱে ষ্টেচনত আছা ৰাইট আৰু তোমাৰ বন্ধু এজন ট্ৰেইনত বহি আছে আৰু তুমি ষ্টেচনৰ পৰা থিয় হৈ আছা এতিয়া সেই ট্ৰেইনখন মানি লোৱা চলি আছে ওকে
আৰু এটা বল ষ্টেচনত থৈ দিয়া আছে। এতিয়া তুমি যদি সেই বলটোলৈ চোৱা, তে সেই বলটোতো মুভ কৰি থোৱা নাই বা সেই বলটো ৰখি আছে, ৰেষ্টত আছে। কিয়? কাৰণ তাৰ পজিশ্যনটো টাইমৰ লগতো চেঞ্জ হোৱা নাই। তাৰ মানে কি হ'ল, সেই বলটো ৰেষ্টত আছে তোমাৰ কাৰণে। সেই বলটো ৰেষ্টত আছে তোমাৰ কাৰণে। আৰু যদি তুমি ভাবা কি মোৰ বন্ধুটোৱে কি দেখি আছে, চিন্স তোমাৰ বন্ধুটোৱে ট্ৰেইনত বহি আছে, ট্ৰেইনখন মুভ কৰি আছে, তে সিটো দেখিব ন কি বলটো মুভ কৰি আছে এইটো ডাইৰেকশ্যনত। যদি ট্ৰেইনখন এফালে গৈ আছে, তে বলটো সি পিছফালে যোৱা মানে অপজিট ডাইৰেকশ্যনত যোৱা দেখিব, ৰাইট? চ' তোমাৰ বন্ধুটোক যদি তুমি ফোন মাৰি পেলাই সোধা কি ঐ তই বলটো কোনটো ডাইৰেকশ্যনত দেখিছ, বা বলটো তই ৰখি থকা দেখিছ নে মোশ্যনত আছে বুলি তুমি যদি তাক সোধা, তে সি ক'ব কি নাই বলটো মইতো মুভ কৰি থকা দেখিছো, মানে মোৰ কাৰণে বলটো মোশ্যনত আছে। তে এইটো এনেকুৱা এটা এক্সাম্পল হৈ গ'ল কি বলটো ৰেষ্টত আছে নে মোশ্যনত আছে সেইটো ডিপেণ্ড কৰিছে অবজাৰ্ভাৰটোৰ ওপৰত। ধৰ তোমাৰ কাৰণে বলটো ৰেষ্টত আছে, কিন্তু তোমাৰ বন্ধুটোৰ কাৰণে বলটো মোশ্যনত আছে। অ'কে, চ' আমি যোনটো এক্সাম্পল এতিয়া চালোঁ, সেই এক্সাম্পলটোৱে ইয়াত ৱৰ্ডছত লিখা আছে। এতিয়া তোমালোকক ক্লাছ 9ত ইমান জানিব নালাগে যে কি হয় ৰিলেটিভ মোশ্যন বা ৰেফাৰেঞ্চ পইণ্ট এছব কি হয়। খালি ইমান জানিলে হ'ল যে মোশ্যন, এটা মোশ্যন ফিক্স নাথাকে। মানে যিকোনো এটা অবজেক্ট যদি মোশ্যনত আছে বা ৰেষ্টত আছে, সেইটো কমপ্লিটলি অবজাৰ্ভাৰটোৰ ওপৰত ডিপেণ্ড কৰে। মানে তুমি এনেকুৱা নহয় যে মোৰ কাৰণে যদি এটা বস্তু ৰেষ্টত আছে, তে সংসাৰৰ চব মানুহৰ কাৰণে সেই বস্তুটো ৰেষ্টতে হ'ব। সেই বস্তুটো কাৰোবাৰ কাৰণে মোশ্যনত হ'ব, কাৰোবাৰ কাৰণে ৰেষ্টত হ'ব পাৰে। ধৰা এটা এক্সাম্পল ভাবা, মানি লোৱা তুমি বাছত বহি আছা নিজৰ ফ্ৰেণ্ডছখিনিৰ লগত। এতিয়া তোমাৰ ফ্ৰেণ্ডছখিনি আৰু মানি লোৱা বাছটো মুভ কৰি আছে, আৰু তুমি দেখিছা যেন তোমাৰ বন্ধুখিনি চিন্স কাষত বহি আছে, তোমাৰ লগতে বহি আছে, সিহঁতে লৰবৰ কৰা নাই, তে সিহঁতে ৰেষ্টত আছে, সিহঁতে মোশ্যনত নাই, কাৰণ সিহঁতৰ পজিশ্যন টাইমৰ লগত চেঞ্জ হোৱা নাই। কিন্তু যদি তুমি মানি লোৱা বাছত নাই, বাছৰ বাহিৰত বহি আছে আৰু বাছখনৰ ভিতৰত তোমাৰ বন্ধুখিনি বহি আছে আৰু বাছখন চলি আছে, তে তুমিতো এনেকৈ ক'বা ন, নাই মোৰ বন্ধুখিনি ৰেষ্টত নাই, কাৰণ মোৰ বন্ধুখিনি মুভ হৈ আছে, মানে মোৰ বন্ধুখিনি মোশ্যনত আছে। তে তেনেকুৱাই তুমি ভাবি লোৱা এইটো ছেইম চিন হয় যে তোমাৰ বন্ধুখিনি বাছৰ ভিতৰত বহি আছে, বাছ ডিফাৰেঞ্চ ক'ত আহিল কি তুমি যেতিয়া বাছৰ ভিতৰতে আছিলা, তেতিয়া সেই ফ্ৰেণ্ডছখিনি তোমাৰ কাৰণে ৰেষ্টত আছিলে, আৰু যেতিয়া তুমি সেই ছেইম চিনটো বাছৰ বাহিৰৰ পৰা চালা কি তোমাৰ বন্ধুখিনি বাছত গৈ আছে, তে তুমি দেখিলা যে সিহঁতে মোশ্যনত আছে, ৰাইট? চ' যোনটো মোশ্যন হয়তো কমপ্লিটলি ৰিলেটিভ হয়, আৰু সেইটো অবজাৰ্ভাৰৰ ওপৰত ডিপেণ্ড কৰে কি বস্তুটো মোশ্যনত আছে নে ৰেষ্টত আছে, বাছ। চ' আমাৰ নেক্সট টপিক হয় ফিজিকেল কোৱান্টিটি। চ' ইয়াৰ ডেফিনেশ্যন তোমালোকক এনে নুসুধে কি হোৱাট ইজ আ ফিজিকেল কোৱান্টিটি, কিন্তু ইয়াৰ টাইপছখিনি ইম্পৰ্টেণ্ট হয়। বাট টাইপছখিনি জনাৰ আগতে অবভিয়াছলি তোমালোকে ডেফিনেশ্যনটো জানিব লাগিব। চ' ইয়াৰ ডেফিনেশ্যনটো হয় a physical quantity is any property of an object or a phenomenon that can be measured and expressed using a number and a unit. এতিয়া ডেফিনেশ্যনটো কি কৈছে সেইটো এটা এক্সাম্পলৰ দি বুজো, আৰু এই ফৰ্মুলাটো আমি চাই আছো। Okay, so এটা example চাওঁ. Length equals to 5 meter. Here 5 is the magnitude and meter m is the unit. এতিয়া magnitude কি থাকে এইটো আমি অলপ পিছতকৈ চাম। ফাৰ্ষ্ট আমি এইটো বুজো যে আমি ওপৰ ডেফিনেশ্যনত দেখিছিলোঁ যে ফিজিকেল কোৱান্টিটি এনেকুৱা এটা বস্তু থাকে যাক আমি মেজাৰ কৰিব পাৰোঁ, আৰু এটা নম্বৰ আৰু ইউনিটৰি ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ, ৰাইট? চ' ইয়াত তোমালোকে দেখিছা যে লেন্থ ইকুৱেলছ টু 5 মিটাৰ যোনটো হয়, ইয়াত 5টো এটা নম্বৰ হয়, আৰু যোনটো m হয় সেইটো এটা ইউনিট হয়। এতিয়া মেইন কথা এইটো হ'ল, মানি লোৱা আমি এক মেজাৰ কেনেকৈ কৰিব পাৰোঁ এইটো চোৱা। মানে আমি কি বস্তুক মেজাৰ কৰিব পাৰোঁ, ধৰ লেন্থক আমি মেজাৰ কৰিব পাৰোঁ, মাছক আমি মেজাৰ কৰিব পাৰোঁ। ধৰ এটা এক্সাম্পল চোৱা, মানি লোৱা তোমাৰ আৰু তোমাৰ বন্ধুটোৰ ওচৰত এটা পেঞ্চিল আছে। তোমাৰ পেঞ্চিলটো 5 চেণ্টিমিটাৰ হয়, তোমাৰ বন্ধুটো পেঞ্চিল 4 চেণ্টিমিটাৰ হয়। এতিয়া যদি মই সুধোঁ তোমাক কি কোনটো পেঞ্চিল ডাঙৰ হয়, এতিয়া তুমি এইটো ক'বা কি মোৰ পেঞ্চিলটো ছাৰ 5 চেণ্টিমিটাৰ হয়, তে মোৰ পেঞ্চিলটো ডাঙৰ হয়, তাৰটো 4 চেণ্টিমিটাৰ হয়। তে তুমি কম্পেৰিজনটো কেনেকৈ কৰিলা, তুমি তাক আগতে মেজাৰ কৰিলা, ৰাইট? কি এইটো 5 চেণ্টিমিটাৰ হয়, এইটো 4 চেণ্টিমিটাৰ হয়, 5টো 4তকৈ ডাঙৰ হয়, তে তুমি লেন্থটো মেজাৰ কৰিব পাৰিছা, ৰাইট? তেনেকৈ মানি লোৱা 1 কেজি এপলছ আছে আৰু 2 কেজি এপলছ আছে, তে তুমি ক'বা কি 2 কেজিটো বেছি ওজন হয়, ইয়াত বেছি এপল আছে, ৰাইট? তে এনেকুৱা কোৱান্টিটিজ যাক আমি মেজাৰ কৰিব পাৰোঁ তাক আমি ফিজিকেল কোৱান্টিটিজ বুলি কওঁ। ধৰ লেন্থ হ'ব পাৰে, ৱেইট হ'ব পাৰে, ৰাইট? আৰু ঢেৰ বস্তু আছে, তোমালোকে খালি ইমান জানিলে হ'ল। লেন্থ, ইনফেক্ট ডিষ্টেঞ্চ আৰু স্পীড এসবো একচুৱেলি ফিজিকেল কোৱান্টিটি এক থাকে, কাৰণ তোমালোকে এক মেজাৰ কৰিব পাৰা, ৰাইট? চ' এসব হৈ গ'ল ফিজিকেল কোৱান্টিটি। অ'কে, চ' মেগনিটিউড টেলছ us how much of a physical quantity is present.
এতিয়া মেগনিটিউডৰ তোমালোকে এনেকৈ ডেফিনেশ্যন নুসুধে, কিন্তু মেগনিটিউড আৰু যোনটো ডাইৰেকশ্যন এইটো মানে এনেকৈ এটা যেতিয়া তুমি আগত স্কেলাৰ কোৱান্টিটিজ আৰু ভেক্টৰ কোৱান্টিটিজ আমি পঢ়িম তাত কিন্তু তাত কিন্তু এইটো লাগিব। চ' মেগনিটিউডে আমাক কয় কি এটা ফিজিকেল কোৱান্টিটি কিমান প্ৰেজেণ্ট আছে। ধৰ তোমাক যোনটো মই এক্সাম্পল দিছিলোঁ যে দুটা পেঞ্চিলৰ, এটা পেঞ্চিল তোমাৰ ওচৰত আছে, এটা পেঞ্চিল তোমাৰ বন্ধুৰ ওচৰত আছে, তোমাৰটো 5 চেণ্টিমিটাৰ, তাৰটো 4 চেণ্টিমিটাৰ। তে তুমি মোক কেনেকৈ ক'লা কোনটো ডাঙৰ হয়। এতিয়া চোৱা, আমি যেতিয়া বস্তু মেজাৰ কৰোঁ, তুমি জানা কি আমি বস্তু মেজাৰ কৰাৰ আগতে যোনকেইটা মানে ইউনিটছ থাকে, ইউনিটকেইটা ছেম কৰি লওঁ, ৰাইট। ধৰ তুমি লেন্থক ৱেইটৰ লগত কম্পেয়াৰ কৰা নেকি, এইটো 5 চেণ্টিমিটাৰ হয়, এইটো 2 কেজি হয়, তে 5 চেণ্টিমিটাৰ 5টো ডাঙৰ কাৰণে 2 কেজিতকৈ ডাঙৰ হয়, তেনেকুৱাতো নহয়। দুইটা ছেম ফিজিকেল কোৱান্টিটি হ'ব মানে দুইটা ছেম ফিজিকেল কোৱান্টিটি হ'ব লাগিব, তেতিয়াহে তুমি তাক মেজাৰ কৰিবা, ৰাইট। চ' ইয়াতো চিমিলাৰলি কি হৈছে, 5 চেণ্টিমিটাৰ 4 চেণ্টিমিটাৰ যোনটো পেঞ্চিল হয়, তাত তুমি কেনেকৈ কম্পেয়াৰ কৰিছা, দুইটা এটাতো ছেম কোৱান্টিটি হয় কাৰণ দুইটা লেন্থে হয়, আৰু দুইটা ইউনিটো ছেম আছে, তোমাক কনভাৰ্ট কৰিব নালাগে চেণ্টিমিটাৰ মিটাৰ, দুইটা চেণ্টিমিটাৰতে আছে। তে তুমি কি কৰিলা, তুমি চালা যে যোনটো 5 চেণ্টিমিটাৰ 5টো হয়, যোনটো 5টো হয়, সি আমাক কৈ আছে কম্পেয়াৰ কৰি পেলাই কি মানে 4 চেণ্টিমিটাৰতকৈ 5টোতো ডাঙৰ হ'ব, ৰাইট। 5টো 4তকৈ ডাঙৰ হয়, তে মোৰ পেঞ্চিলটো ডাঙৰ হয়, ৰাইট। চ' সেই যোনটো 5টো হয় নহয়, সেইটোৱে হ'ল তোমাৰ মেগনিটিউড। সেইটোৱে তোমাক কৈ আছে কি সেই ফিজিকেল কোৱান্টিটিটো কিমান প্ৰেজেণ্ট আছে, মানে কিমান আছে, তাৰ মানে কিমান শক্তি আছে বুলি ধৰি ল'ব পাৰা তুমি দেই। ইয়াৰ ট্ৰিকটোতো আমি সেইটোৱে লিখিছোঁ, চোৱা, অলৱেজ দ্য নাম্বাৰ ৰিটাৰ্ণ বিফ'ৰ দ্য ইউনিট। এতিয়া ইউনিটৰ আগত যোনটো নাম্বাৰ লিখা থাকে সেইটোৱে তোমাৰ মেগনিটিউড হয়, যিকোনো ফিজিকেল কোৱান্টিটি। আমি ফিজিকেল কোৱান্টিটিটো আগতে ৰিপ্ৰেজেণ্ট কেনে কৰোঁ, মেগনিটিউড ইনটু ইউনিট। আমি তাৰ মেগনিটিউড ধৰম, আমি মানি লোৱা 5 চেণ্টিমিটাৰ তোমাৰ পেঞ্চিলটো আছে, ৰাইট। তো আমি নম্বৰটো লিখিলোঁ 5 আৰু ইউনিটটো লিখি দিওঁ চেণ্টিমিটাৰ, ৰাইট। দ্যাটছ ইট। অ'কে, চ' আমাৰ নেক্সট টপিক হয় টাইপছ অফ ফিজিকেল কোৱান্টিটি। আৰু তোমালোকক যে মই আগতে ফিজিকেল কোৱান্টিটি পঢ়াইছিলোঁ, তাৰ ডেফিনেশ্যনটো নাই, কিন্তু তাৰ টাইপছটো ডাইৰেক্ট এক্সামত আহিব, আৰু এইটো আহিব। তোমালোকে এইটো ইম্পৰ্টেণ্ট মাৰ্ক কৰি ল'ব পাৰা। দুটা টাইপ থাকে ফিজিকেল কোৱান্টিটিজৰ। ফাৰ্ষ্ট হয় স্কেলাৰ কোৱান্টিটি, ছেকেণ্ড হয় ভেক্টৰ কোৱান্টিটি। এতিয়া দুইটাৰ ডেফিনেশ্যন ছেপাৰেটলি চাওঁ, ৰাইট। So first our physical quantity to whole scalar quantities. Scalar quantities are physical quantities that have only magnitude and no direction. মানে কি ক'লে স্যাৰ, মানে কৈছে এনেকুৱা ফিজিকেল কোৱান্টিটি যাৰ অকল মেগনিটিউড আছে আৰু ডাইৰেকশ্যন নাই। মানে কি ক'লে, মানি লোৱা এক্সাম্পলৰ কাৰণে, ধৰ তোমালোকে যে স্পীডটো চোৱা, স্পীডটো কেনেকৈ থাকে, 10 কিলোমিটাৰ পাৰ আৱাৰ, 20 কিলোমিটাৰ পাৰ আৱাৰ, বা 30 মিটাৰ পাৰ ছেকেণ্ড, 2 মিটাৰ পাৰ ছেকেণ্ড, ৰাইট। তে তোমালোকক যদি মই কওঁ কি মই খোজকাঢ়ি আছোঁ 2 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত, যোনটো অলপ বেছি হৈ গ'ল, মই খোজকাঢ়ি আছোঁ ধৰ 2 মিটাৰ পাৰ ছেকেণ্ডৰ স্পীডত, তে আৰু মই তোমালোকক একো কোৱা নাই ডাইৰেকশ্যনটোৰ বিষয়ে, কি মই ক'ত গৈ আছোঁ, কোনফালে গৈ আছোঁ। তে তোমালোকেতো একো গম পোৱা নাই ন, খালি ইমানহে গম পাইছা যে মই 2 মিটাৰ পাৰ ছেকেণ্ডৰ স্পীডত গৈ আছোঁ, কিন্তু কোনটো ডাইৰেকশ্যনত বা কোনফালে গৈ আছোঁ, ক'ত গৈ আছোঁ, একো নাজানা। চ' তেনেকুৱা কোৱান্টিটিজবোৰ হ'ব স্কেলাৰ কোৱান্টিটি। ধৰ মই ইয়াত যোনটো এক্সাম্পল দিলোঁ সেইটো স্পীডৰ এক্সাম্পল দিলোঁ, ৰাইট। তো স্পীডো এটা ফিজিকেল কোৱান্টিটি হয়, কোনটো স্কেলাৰ কোৱান্টিটি। চিমিলাৰলি মাছ হ'ব, ডিষ্টেঞ্চ, এ চব স্কেলাৰ কোৱান্টিটি যে থাকে। মাছটো স্কেলাৰ কোৱান্টিটি কিয়, কাৰণ তুমিয়ে ভাবা চোৱা, যদি মই তোমাক কওঁ যে এই আপেলখিনি 2 কেজিৰ হয়, এতিয়া তুমি খালি মই ইমানহে কৈছোঁ যে আপেলখিনি 2 কেজি হয়, এতিয়া মই তোমাক কৈছোঁ নেকি এইফালে আপেলখিনি 2 কেজি হয়, এইটোৰ ডাইৰেকশ্যনৰ আপেলখিনি 3 কেজি হয়, তেনেকুৱাতো নহয়। তুমি যিকোনো ডাইৰেকশ্যনত যোৱা বা য'তো যোৱা আপেলখিনি 2 কেজিয়ে থাকিব। চ' ইয়াত মাছটোতো চেঞ্জ হোৱা নাই, ৰাইট, মানে মাছটো ডাইৰেকশ্যনৰ ওপৰত ডিপেণ্ড কৰা নাই। চ' মাছটো সেইকাৰণে হ'ল স্কেলাৰ কোৱান্টিটি। তো এইখিনি এক্সাম্পল তুমি লিখি দিব পাৰা, মাছ, ডিষ্টেঞ্চ, স্পীড, টাইম, টেম্পাৰেচাৰ, এসব কি থাকে স্কেলাৰ কোৱান্টিটি, যাৰ খালি মেগনিটিউড থাকে কিন্তু কোনো ডাইৰেকশ্যন নাথাকে। নেক্সট হয় vector quantities. Vector quantities are physical quantities that have both magnitude and direction. মানে কি ক'লে ছাৰ, এনেকুৱা ফিজিকেল কোৱান্টিটিজ যাৰ মেগনিটিউডো থাকে আৰু ডাইৰেকশ্যনো থাকে। মানে স্কেলাৰ কোৱান্টিটিটো একদম উল্টা। স্কেলাৰ কোৱান্টিটি কি আছিলে, অকল মেগনিটিউড আছিলে, ডাইৰেকশ্যন নাছিলে। কিন্তু ভেক্টৰ কোৱান্টিটিজ কি হয়, যাৰ মেগনিটিউডটো আছে কিন্তু তাৰ ডাইৰেকশ্যনো আছে। মানে মানি লোৱা ধৰ তুমি চাইকেল চলাই আছা 10 মিটাৰ পাৰ ছেকেণ্ডৰ স্পীডত বা 5 মিটাৰ পাৰ ছেকেণ্ডৰ স্পীডত তুমি চাইকেল চলাই আছা, আৰু তুমি মোক এইটো কৈছা কি ছাৰ মই 5 মিটাৰ পাৰ ছেকেণ্ডৰ স্পীডত চাইকেলটোতো চলাই আছোঁ, কিন্তু মই কি কৈ আছোঁ, নৰ্থ ডাইৰেকশ্যনৰ ফালে গৈ আছোঁ বা ইষ্ট ডাইৰেকশ্যনৰ ফালে গৈ আছোঁ। তে তুমি মোক স্পীডটোতো কৈছা, লগতে ডাইৰেকশ্যনটোও কৈছা, ৰাইট। চ' এনেকুৱা এটা ফিজিকেল কোৱান্টিটি য'ত ডাইৰেকশ্যনো থাকে
আৰু তাৰ কি থাকে মেগনিটিউডো থাকে, সেইটো হ'ল ভেক্টৰ কোৱান্টিটি। আৰু ইয়াৰ এক্সাম্পল হ'ব ডিছপ্লেচমেণ্ট, যোনটো আমি আজি ক্লাছত পঢ়িম, আৰু ভেলচিটি এক্সেলাৰেশ্যন, যি আমি নেক্সট ক্লাছত পঢ়িম। অ'কে, চ' আমাৰ ইয়াত এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আছে, ডিফাৰেঞ্চ বিটুইন স্কেলাৰ এণ্ড ভেক্টৰ কোৱান্টিটি। আৰু এই কুৱেশ্যনটো এক্সামত আহে। চ' কেনেকৈ লিখিব লাগে, ফাৰ্ষ্টতটো ওপৰত স্কেলাৰ কোৱান্টিটি আৰু ভেক্টৰ কোৱান্টিটি বুলি লিখি ল'বা, তাৰপিছত মাজত আঁচডাল টানি দিবা, তাৰপিছত ফাৰ্ষ্ট পইণ্টত লিখিবা হেজ স্কেলাৰ কোৱান্টিটি has only magnitude or vector quantity has magnitude and direction. এতিয়া next to point হ'ব direction not needed in scalar quantity আৰু direction is important in vector quantity, আৰু তাৰপিছত example লিখি দিবা scalar quantity হ'ব speed আৰু distance আৰু vector quantity হ'ব velocity আৰু displacement. Okay, next আমাৰ topic হয় distance. The definition to hai, distance is the total length of the actual path traveled by an object without considering direction, और ऐसा unit থাকে meter. এতিয়া ডেফিনেশ্যনটো আমাক কি কৈছে, ডিষ্টেঞ্চটো থাকে টোটেল লেন্থ অফ দি একচুৱেল পাথ, মানে তুমি যোনটো পাথত খোজকাঢ়িছা, মানি লোৱা তুমি হয়তো চিধা ৰাস্তাত গৈছা বা এনেকৈ বেকা বেকিও খোজকাঢ়িছা, তে যোনটো পাথটো লেন্থটো হয়, মানে পাথটো কিমান দীঘল হয়, মানি লোৱা এইটো ধৰ তুমি 2 মিটাৰ খোজকাঢ়িছা, এইটো গোটেই বেকা বেকিটো মিলাই পেলাই তুমি 10 কিলোমিটাৰ খোজকাঢ়িছা, ৰাইট। তে 10 কিলোমিটাৰটো যোনটো হয় এইটো ইয়াৰ লেন্থ অফ দি পাথ হয়, ৰাইট, এই পাথটো লেন্থ হয়, তে সেই 10 কিলোমিটাৰটোৱে হ'ব এই পাথটো ডিষ্টেঞ্চ। আৰু ইয়াৰ এছআই ইউনিটটো কিন্তু MCQত আহিব পাৰে, ধৰ ডিষ্টেঞ্চৰ এছআই ইউনিট তোমাক দিব, এটা অপশ্যনত দিব কিলোমিটাৰ, এটাত দিব চেণ্টিমিটাৰ, এটাত দিব মিটাৰ, তে তোমালোকে মিটাৰটোত মাৰ্ক কৰি আহিবা। অ'কে, চ' এক্সাম্পলটো চাওঁ, ইফ আ পাৰ্চন ৱাকছ 4 মিটাৰ ইষ্ট এণ্ড দেন 3 মিটাৰ ৱেষ্ট, দ্য ডিষ্টেঞ্চ ট্ৰেভেল ইজ 7 মিটাৰ। মানে কি কৈছে, আমি চবেই জানো যে এইফালে থাকে ইষ্ট ডাইৰেকশ্যন, তে মানুহজনে যদি 4 মিটাৰ ইষ্ট ডাইৰেকশ্যনৰ ফালে গৈছে আৰু 3 মিটাৰ ৱেষ্ট ডাইৰেকশ্যনৰ ফালে গৈছে, মানে এইফালে 3 মিটাৰ গৈছে, তে টোটেল ডিষ্টেঞ্চ কিমান হ'ব, তোমাৰ টোটেল ডিষ্টেঞ্চ আহিব 7 মিটাৰ, ৰাইট। আৰু এটা এক্সাম্পল চাই লওঁ, এই এক্সাম্পলটো দি তোমাৰ ডিষ্টেঞ্চটো ক্লিয়াৰ হৈ যাব কি থাকে। চ' মানি লোৱা তোমাৰ ঘৰৰ পৰা আৰু এইটো স্কুল হয় দেই, আৰু দুইটাৰ মাজৰ তুমি এনেকুৱা এটা পাথ, একদম ৰাস্তাটো মানে বেকা বেকি হয়, কিন্তু তোমাৰ পাথটো যোনটো ওলাইছে সেইটো ওলাইছে 10 কিলোমিটাৰ। অ'কে, চ' এই 10 কিলোমিটাৰটো যোনটো হ'ব এইটোত কি হয়, লেন্থ অফ দি পাথ, ৰাইট, তে এইটোৱে তোমাৰ ডিষ্টেঞ্চ হ'ব। সেইকাৰণে ইয়াত কি পইণ্টটো লিখা আছে, এইটো বহুত ইম্পৰ্টেণ্ট পইণ্ট হয় যে ডিষ্টেঞ্চ ডিপেণ্ডছ অন দি পাথ টেকন, মানে তুমি ডিষ্টেঞ্চটো কিহৰ ওপৰত ডিপেণ্ড কৰে, যোনটো পাথ তুমি লৈছা। এণ্ড আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট, ডিষ্টেঞ্চটো যোনটো থাকে সেইটো এটা স্কেলাৰ কোৱান্টিটি থাকে। অ'কে, চ' আমাৰ নেক্সট টপিক হয় ডিছপ্লেচমেণ্ট। চ' ডেফিনেশ্যনটো কি হ'ব, ডিছপ্লেচমেণ্ট ইজ দ্য শ্বৰ্টেষ্ট straight line distance between the initial and final position of an object in a particular direction. ইয়াৰ SI ইউনিটটো m থাকে, মানে মিটাৰ থাকে। চ' ডেফিনেশ্যনটো আমাক কি কৈ আছে, এক্সাম্পল দি বুজো, ইফ আ পাৰ্চন ৱাকছ 4 মিটাৰ ইষ্ট এণ্ড 3 মিটাৰ ৱেষ্ট, দ্য ডিছপ্লেচমেণ্ট ইজ 1 মিটাৰ টুৱাৰ্ডছ ইষ্ট। এতিয়া এইটো মানে কি কৈছে, এক্সাম্পলটো যদি তুমি ভিজুৱেলাইজ কৰা, মানুহ এজন 4 মিটাৰ ইষ্টৰ ফালে গৈছে। অ'কে, তো এইফালে 4 মিটাৰ ইষ্টৰ ফালে গৈছে, তাৰপাছত এইফালে 3 মিটাৰ আকৌ ৱেষ্টৰ ফালে খোজকাঢ়ি দিছে, আৰু কৈছে যে যোনটো ডিছপ্লেচমেণ্ট হয় ইজ 1 মিটাৰ টুৱাৰ্ডছ ইষ্ট। এইটো আমাৰ ইনিচিয়েল পইণ্ট হ'ব, ৰাইট। ইনিচিয়েল পইণ্ট মানে যোনটো পইণ্টৰ পৰা আমি ষ্টাৰ্ট কৰিছিলোঁ, আৰু শেষ ক'ত কৈছোঁ, যোনটো ফাইনেল পজিশ্যন হ'ব সেইটো হ'ব ইয়াত, ৰাইট। চ' এইটো যোনটো ইনিচিয়েল পইণ্ট হয়, ইয়াৰ পৰা লৈ পেলাই ফাইনেল পইণ্টটো ইয়ালৈকে 1 মিটাৰ হ'ব, ৰাইট। চ' এই 1 মিটাৰটোৱে হ'ল ডিছপ্লেচমেণ্ট। মানে কি বুজালে, ডিছপ্লেচমেণ্ট একচুৱেলি যোনটো শ্বৰ্টেষ্ট পাথ নাথাকে নি, ইনিচিয়েল আৰু ফাইনেল পইণ্ট পজিশ্যনৰ মাজত যোনটো শ্বৰ্টেষ্ট পাথ থাকে, মানে যোনটো শ্বৰ্টেষ্ট লাইন থাকে, যোনটো দুইটা পইণ্টক জইন কৰে, আৰু তাৰ যোনটো লেন্থ থাকে সেইটোৱে হ'ল ডিছপ্লেচমেণ্ট। আগেইন ছেম এক্সাম্পল, এতিয়া তুমি ঘৰৰ পৰা ওলাইছা স্কুললৈ, সেই ছেম পাথটো ফ'ল' কৰি, যাৰ লেন্থ আমি ওপৰত পাইছিলোঁ 10 কিলোমিটাৰ, কিন্তু মই এতিয়া যদি তোমাক সুধিলোঁ কি তুমি মোক কোৱা তোমাৰ ঘৰৰ পৰা লৈ পেলাই স্কুলৰ মাজৰ ডিছপ্লেচমেণ্টটো, ডিষ্টেঞ্চটো নহয়, ডিছপ্লেচমেণ্টটো তুমি মোক কোৱা, তে তুমি মোক কি ক'বা, তুমি মোক ফাৰ্ষ্টটো ডেফিনেশ্যনটো আগতে মনত পেলাবা, ৰাইট। কি ডিছপ্লেচমেণ্ট আছিলে, যোনটো ইনিচিয়েল পইণ্ট আছিলে, মানে যোনটো ষ্টাৰ্টিঙৰ পইণ্ট, য'ৰ পৰা অবজেক্টটোৱে নিজৰ মোশ্যনটো ষ্টাৰ্ট কৰিছিলে, আৰু ফাইনেল পইণ্ট মানে য'ৰলৈকে অবজেক্টটো গৈছে, তে তাৰ মাজত যোনটো শ্বৰ্টেষ্ট পাথ থাকে তাৰ লেন্থটোৱে থাকে ডিছপ্লেচমেণ্ট, ৰাইট। চ' তুমি কি কৰিলা, নিজৰ ঘৰৰ পৰা লৈ পেলাই স্কুলৰ মাজত এটা লাইন ড্ৰ কৰিলা, ৰাইট, আৰু সেই লাইনটো লেন্থ তুমি পালা 6 কিলোমিটাৰ। চ' সেই 6 কিলোমিটাৰটো হ'বই ডিছপ্লেচমেণ্ট। আৰু ইয়াত এটা ইম্পৰ্টেণ্ট পইণ্টটো দিয়া আছে যে
ডিসপ্লেসমেন্ট ডিপেন্ডস অনলি অন ইনিশিয়েল এণ্ড ফাইনেল পজিশ্যন আৰু এইটো তোমালোকৰ ট্ৰু ফলছতো আহি যাব পাৰে যে ডিসপ্লেসমেন্টটো ইনিশিয়েল আৰু ফাইনেল পইণ্টত ডিপেণ্ড কৰে, মানে অনলি ডিপেণ্ড কৰে। চ' ইয়াৰ আনচাৰ ট্ৰু হৈ যাব। আৰু যদি তোমালোকে কয় যে ডিসপ্লেসমেন্ট ডিপেন্ডস অন দি পাথ টেকন বাই দি অবজেক্ট, ইয়াৰ আনচাৰ ফলছ হ'ব। কিয়? কাৰণ তোমালোকে চাই যে ডিসপ্লেসমেন্টটো যোনটো হয় সেইটো পাথটো যি পাথ সি ফ'ল' কৰিছে পাথটোৰ ওপৰত ডিপেণ্ড কৰা নাই। তুমি মানি লোৱা ইয়াৰ পৰা ষ্টাৰ্ট কৰিছে একদম ঘূৰি পকি পেলাই ইয়াত আহি গৈছে। এতিয়া তুমি যদি তোমাক যদি মই সুধো ডিষ্টেঞ্চটো, তেতিয়া তুমি ডিষ্টেঞ্চটোৰ কাৰণে ৰেড যোনটো পাথ ফ'ল' কৰিছা তাৰ লেন্থটো ক'বা, ৰাইট? কিন্তু যদি মই সুধো ডিসপ্লেসমেন্ট, তুমি কি ক'বা? যোনটো ইনিচিয়েল পইণ্ট আছিলে, যোনটো ফাইনেল পইণ্ট আছিলে, দুইটা কানেক্ট কৰি দিবা আৰু যোনটো এই লাইনটো বনিল ইয়াৰ লাইনটোৱে ডিসপ্লেসমেন্ট হৈ যাব, ৰাইট? অ'কে, চ' লাষ্ট আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আছে, ডিফাৰেঞ্চ বিটুইন ডিষ্টেঞ্চ এণ্ড ডিসপ্লেসমেন্ট, এণ্ড অফক'ৰ্ছ ইট ইজ অলছ' এন ইম্পৰ্টেণ্ট কুৱেশ্যন। অ'কে, যদি তোমালোকৰ ডিষ্টেঞ্চ আৰু ডিসপ্লেসমেন্টৰ মাজত ডিফাৰেঞ্চ আহে, চিমিলাৰলি যেনে তোমালোকে স্কেলাৰ আৰু ভেক্টৰৰ মাজত ডিফাৰেঞ্চটো কৈছিলা, চ' ইয়াত আগতে ডিষ্টেঞ্চটো লিখি ল'বা, তাৰপিছত ডিসপ্লেসমেন্ট, ৰাইট? লাইন এটাত আনিবা, আকৌ লিখি দিলে হ'ল ডিষ্টেঞ্চ হেজ অনলি মেগনিটিউড, ডিসপ্লেসমেন্ট হেজ মেগনিটিউড এজ ৱেল এজ ডাইৰেকশ্যন হয়। এইটো ডাইৰেকশ্যনটো কিয় থাকে এইটো আমি নেক্সট লেকচাৰত পঢ়িম। অ'কে, যেতিয়া আমি ভেলচিটি এক্সেলাৰেশ্যন পঢ়িম তেতিয়া মই ডিসপ্লেসমেন্টটো আৰু ভালকৈ আৰু ডিটেইলত বুজাম। চ' এতিয়া ষ্ট্ৰেছ ল'ব নালাগে যে মই ভালকৈ নুবুজালো, কাৰণ এইটো নেক্সট লেকচাৰত আকৌ ভালকৈ পঢ়িম। অ'কে, নেক্সট পইণ্টটো হৈ যাব তোমালোকৰ ডিপেণ্ডছ অন দি পাৰ্ট টেকন, ডিষ্টেঞ্চটো পাৰ্ট টেকনৰ ওপৰত ডিপেণ্ড কৰে, ডিসপ্লেসমেন্ট ডিপেণ্ডছ অনলি অন ইনিচিয়েল এণ্ড ফাইনেল পজিশ্যন। অ'কে, আৰু ডিষ্টেঞ্চ আৰু ডিসপ্লেসমেন্টৰ দুইটাৰে SI ইউনিট সেম মিটাৰে থাকে। অ'কে, চ' আজিৰ কাৰণে ইমানে। নেক্সট ক্লাছত আমি পঢ়িম এক্সেলাৰেশ্যন, ভেলচিটি, চব, আৰু ধেৰ গ্ৰাফছো আছে, নিউমেৰিকেলছো আছে, সেয়া চবো আমি আগৰ ক্লাছত কৰিম। আজি চিন্স ফাৰ্ষ্ট লেকচাৰ আছিল, চ' ইমান হেভি ৰখা নাই মই। চ' ডেট ইজ অল ফৰ টুডে। থেংক ইউ।